চিকেন কোপ্তা বনাবলৈ ওলাইছোঁ। আপোনালোকে চাব, আপোনালোকৰ ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিব। আৰু আজি ৰেচিপি মই এটা এটা কৰি দেখুৱাই যাম আপোনালোকে চাব। চিকেন কোপ্তা বনাবলৈ হ'লে প্ৰথমতে মোৰ চিকেনৰ প্ৰয়োজন হ'ব, সেইকাৰণে মই 4-5 দফাৰমান ব্ৰইলাৰ চিকেন বইল কৰি লৈছোঁ। আৰু মই এতিয়া চিকেনখিনি হাতেৰে অলপ কচি লৈছোঁ, কাৰণ মিক্সাৰ গ্ৰাইণ্ডাৰত দিলে ইয়াৰ যিটো ক্ৰিস্পি ভাৱটো সেইটো নাইকিয়া হৈ যায়, সেইকাৰণে মই হাতেৰে অলপ অলপকৈ খুলি লৈছোঁ। চিকেন কোপ্তা বনাবলৈ মোৰ চিকেনখিনি ৰেডি হৈ গ'ল। এতিয়া মই চিকেনখিনি কি কি বস্তু লাগে মই এখন ট্ৰেক লৈ লৈছোঁ, মই আপোনালোকক এটা এটা কৰি দেখুৱাই যাম। মোক কোপ্তাখিনি বনাবলৈ লাগিব প্ৰথমতে চিকেন, এয়া মই চিকেন লৈছোঁ। তাৰপিছত লাগিব মোক পিঁয়াজ, এয়া মই দুটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। মোক নিমখ লাগিব, সেইটো নিমখ লৈছোঁ মই। হালধি লাগিব, হালধি লৈছোঁ। ৰঙা জলকীয়াৰ গুড়ি লৈছোঁ আৰু এইটো মিক্স মচলা, ইয়াতে জিৰা ধনিয়া চব চব সকলো আছে। আৰু এয়া লৈছোঁ মই নহৰু পেষ্ট, এয়া লৈছোঁ মই আদাৰ পেষ্ট, এয়া মই জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ, কেঁচা জলকীয়া 3টা লৈছোঁ ইয়াতে। আৰু এয়া মই গৰম মচলা পাউডাৰ, ইয়াতে গৰম মচলা পাউডাৰ লৈছোঁ আৰু ইয়াতে জিৰা পাউডাৰ লৈছোঁ এইখিনি। তাৰপিছত এই লাগিব মোৰ এইখিনি বনাওঁতে, চিকেন কোপ্তাখিনি বনাওঁতে মোৰ আৰু এটা বস্তু লাগিব, সেইটো বেছি ইম্পৰ্টেণ্ট, সেইটো হৈছে কাচকল। কাচকলৰ সলনি আপোনালোকে আলুও ল'ব পাৰে, কিন্তু ডায়েবেটিচ মানুহ ইয়াতে খাব, আলু নাখায় কাৰণে মই কাচকলে লৈছোঁ। আৰু ইয়াতে লৈছোঁ মই চাউলৰ গুড়ি, ৰাইচ পাউডাৰ আৰু লৈছোঁ এচামুচ বেচন। এতিয়া আমি এটা এটাকৈ মিলাই যাম, আপোনালোকে চাব। পিঁয়াজখিনি দি লৈছোঁ, এইখিনি পিঁয়াজ। তাৰপিছত মই নিমখ দিছোঁ, মই এটা নিমখ এটা হিচাপত দিছোঁ, সেইখিনি পিছত লাগিলে আকৌ চাই দিম। তাৰপিছত এক চামুচ হালধি দিছোঁ মই, হালধি জলকীয়া নিজৰ আপোনালোকে যেনেকুৱা জ্বলা খায় সেই হিচাপে দিব, মই অলপমান জ্বলা দিছোঁ, আমি বেছি জলকীয়া নাখাওঁ। তাৰপিছত এতিয়া মই মিক্স মচলা, ইয়াতে জিৰা ধনিয়া চব খাই চব আছে, এইবিলাক দিছোঁ, অলপমান দিছোঁ, বেছি মচলাও নালাগে। তাৰপিছত এয়া মই কেঁচা জলকীয়াখিনি ফালি দিছোঁ ইয়াতে। তাৰপিছত এয়া মই আদাৰ পেষ্ট আৰু নহৰু পেষ্ট দিম, সেইখিনি মই এক চামুচ এটা এক চামুচ আদাৰ পেষ্ট দিছোঁ আৰু এক চামুচ নহৰু পেষ্ট দিছোঁ। তাৰপিছত এয়া মই জিৰা পাউডাৰ, জিৰা পাউডাৰ দিছোঁ অলপমান আধা চামুচ, আৰু গৰম মচলা পাউডাৰ দিছোঁ মই আধা চামুচ, ইমানেই বেছি মচলা দিলে ইমান টেষ্টি নাথাকে। তাৰপিছত মই এতিয়া কাচকলখিনি দিম। কাচকলখিনি আচলতে বাইণ্ডিঙৰ কাৰণে দিয়া হয় আৰু টেষ্টো আহে। মই দুটা কাচকল লৈছোঁ 5-6 দফাৰ মাংসৰ কাৰণে। তাৰপিছত মই সৰু চামুচত 2 চামুচ পিঠাগুড়ি লৈছোঁ, এইখিনি মচমচীয়া হ'বলৈ দিছোঁ। তাৰপিছত এইখিনি মই বাইণ্ডিঙৰ কাৰণে অলপমান 1 চামুচ বেচন দিছোঁ, একেবাৰে শেষত মই অলপ মিঠাতেল দিছোঁ। এতিয়া মই এইখিনি সানি ল'ম, প্ৰথমে চামুচেৰে সানিছোঁ, তাৰপিছত মই হাতেৰে সানি ল'ম, হাতেৰে সানিবলৈ এইটো বেছি ভাল হ'ব। মই এইখিনি বনাম, মই তেল কেৰাহীত তেল গৰম হ'ব দিছোঁ, তেলখিনি গৰম হ'লে মই ইয়াতে 1 চামুচ কৰ্ণফ্লাৱাৰ লৈছোঁ ডাঙৰ চামুচৰ আৰু 1 চামুচ ৰাইচ পাউডাৰ লৈছোঁ পিঠাগুড়ি। এতিয়া মই এইখিনি বাইণ্ডিঙৰ কাৰণে দিম আৰু অলপ মচমচীয়া হৈ থাকিব, খাবলৈ অকণ টেষ্টটো বাঢ়িব। এতিয়া বনাই আছোঁ, এনেকুৱাকৈ বনাম মই গোটেইখিনি, এনেকুৱা মিডিয়াম চাইজৰ বনাম। তাৰপিছত ইয়াৰ পিছত মই মিডিয়াম হেৰিত বহাই দিছোঁ, অলপ মাজত আশা থাকিব পাৰে।
Iya mau chicken kupta ready juga, itu yang mau poliwisan kirim. Aduh ya mau hari alu kabab buatin dulu. Kalau resep itu apa nangka kasih dekho, aku mau lebih mau bisa next time mau apa nangka dekho. Itu yang mana jadi taste kirim sabo chicken kupta kirim kau bisa apa nangka kubo siap kirim. Halo Sandy. Apa nih bakal jauh? Tasty. Ya udah tasty ya. Apa nanti bonapo? Berarti biasanya nalar ya apa nanti? Udah itu chicken halo bonapo pahit kok. Kaliman tuh kali kurang hobo. Kita kupas kaliman tuh kurang hobo. Jadi apa nanti chicken kaya bol? Hari boneless apa nanti dishes mana kaya rakyat? Tapi apa nanti bonapo pahit? Kalau asalnya kaya bau, bahan pahit chicken. আপনালকে মোর চিকেন কুটা রেসিপিটো চাই বনাই চাই ভাল লাগিলে বা চাই ভাল লাগিলে আপনালকে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব মোক আগুৱাই লৈ যাব থ্যাংক ইউ ভেরি মাচ